কত ধুমুহা, তেওঁলোকৰ তলততো সদায় ধুমুহা হয়, ধুমুহা আমাৰলৈকে নাহে, তেওঁলোকৰ তালে সদায় আহি আছে। সেইটো বাৰু সেইটোকে যদি কৈছে মই মানি ল'ব লাগিব, কাৰণ ডেইলি কোনোবা নহয় কোনোবা বিধায়ক, কোনোবা ডাঙৰ ডাঙৰ নেতা, কোনোবা তেওঁলোকৰ কাৰ্যকৰ্তা আমাৰ দললৈকে আহি আছে। গতিকে ধুমুহা হৈ আছে ভূপেন বৰা ডাঙৰীয়াৰ ঘৰত, ধুমুহা হৈ আছে ৰাজীৱ ভৱনত, ধুমুহা হৈ আছে কংগ্ৰেছ পাৰ্টীত। আমাক ধুমুহাই একো কৰিব নোৱাৰে, কাৰণ অসমৰ মানুহ আমাক আমাৰ আগত আছে। ধুমুহাও যদি আমালৈকে আহে, অসমৰ মানুহ আগত আমাৰ আগত থিয় হৈ দিব, বিজেপি দলৰ আগত থিয় হৈ দিব। গতিকে আমাক কোনো ধুমুহাই একো কৰিব নোৱাৰে। ধুমুহাই অকল কংগ্ৰেছক নাইকিয়া কৰিছে, কংগ্ৰেছক ক্ষতি কৰিছে। এইটোতো মই সদায় কৈ আছোঁ, কেতিয়াবা গ্ৰীণউডত যায়, কেতিয়াবা লিলি হোটেলত যায়, কেতিয়াবা ডিব্ৰুগড়ত গৈ বহে। এইটো অকল ভোজ ভাত খোৱা, পিকনিক কৰা, চাহমেল কৰা এলায়েন্স, তাৰ বাহিৰে একো নাই। যিকেইটা দল, এই দলকেইটাৰ নামো কোনো নাজানে। আচলতে কেইটামান ক্লাব লগ লাগিছে কংগ্ৰেছৰ লগত, তেওঁলোকক কোনো একো নাজানেই, তেওঁলোকৰ অস্তিত্ব নাই, তেওঁলোকৰ সংগঠন নাই, তেওঁলোকৰ ইলেকশ্যন কৰিবলৈ মানুহ নাই। গতিকে ধুমুহাই এনেকৈ বেয়াকৈ কোবাইছে তেওঁলোকক, তেওঁলোকে ক'ৰবাত ঘৰ এটাত, সৰু ঘৰ এটাত বহি চাহমেল কৰাৰ বাহিৰে তেওঁলোকৰ কোনো ৰাস্তা নাই। আহিব নেকি বিজেপিলৈ? আহিয়ে থাকিব। ক'ত ধুমুহা, তেওঁলোকৰ তলততো সদায় ধুমুহা হয়, ধুমুহা আমাৰলৈকে নাহে, তেওঁলোকৰ তালে সদায় আহি আছে। সেইটো বাৰু সেইটোকে যদি কৈছে মই মানি ল'ব লাগিব, কাৰণ ডেইলি কোনোবা নহয় কোনোবা বিধায়ক, কোনোবা ডাঙৰ ডাঙৰ নেতা, কোনোবা তেওঁলোকৰ কাৰ্যকৰ্তা আমাৰ দললৈকে আহি আছে। গতিকে ধুমুহা হৈ আছে ভূপেন বৰা ডাঙৰীয়াৰ ঘৰত, ধুমুহা হৈ আছে ৰাজীৱ ভৱনত, ধুমুহা হৈ আছে কংগ্ৰেছ পাৰ্টীত। আমাক ধুমুহাই একো কৰিব নোৱাৰে, কাৰণ অসমৰ মানুহ আমাক আমাৰ আগত আছে। ধুমুহাও যদি আমালৈকে আহে, অসমৰ মানুহ আগত আমাৰ আগত থিয় হৈ দিব, বিজেপি দলৰ আগত থিয় হৈ দিব। গতিকে আমাক কোনো ধুমুহাই একো কৰিব নোৱাৰে। ধুমুহাই অকল কংগ্ৰেছক নাইকিয়া কৰিছে, কংগ্ৰেছক ক্ষতি কৰিছে। এইটোতো মই সদায় কৈ আছোঁ, কেতিয়াবা গ্ৰীণউডত যায়, কেতিয়াবা লিলি হোটেলত যায়, কেতিয়াবা ডিব্ৰুগড়ত গৈ বহে। এইটো অকল ভোজ ভাত খোৱা, পিকনিক কৰা, চাহমেল কৰা এলায়েন্স, তাৰ বাহিৰে একো নাই। যিকেইটা দল, এই দলকেইটাৰ নামো কোনো নাজানে। আচলতে কেইটামান ক্লাব লগ লাগিছে কংগ্ৰেছৰ লগত, তেওঁলোকক কোনো একো নাজানেই, তেওঁলোকৰ অস্তিত্ব নাই, তেওঁলোকৰ সংগঠন নাই, তেওঁলোকৰ ইলেকশ্যন কৰিবলৈ মানুহ নাই। গতিকে ধুমুহাই এনেকৈ বেয়াকৈ কোবাইছে তেওঁলোকক, তেওঁলোকে ক'ৰবাত ঘৰ এটাত, সৰু ঘৰ এটাত বহি চাহমেল কৰাৰ বাহিৰে তেওঁলোকৰ কোনো ৰাস্তা নাই। আহিব নেকি বিজেপিলৈ? আহিয়ে থাকিব। ক'ত ধুমুহা, তেওঁলোকৰ তলততো সদায় ধুমুহা হয়, ধুমুহা আমাৰলৈকে নাহে, তেওঁলোকৰ তালে সদায় আহি আছে। সেইটো বাৰু সেইটোকে যদি কৈছে মই মানি ল'ব লাগিব, কাৰণ ডেইলি কোনোবা নহয় কোনোবা বিধায়ক, কোনোবা ডাঙৰ ডাঙৰ নেতা, কোনোবা তেওঁলোকৰ কাৰ্যকৰ্তা আমাৰ দললৈকে আহি আছে। গতিকে ধুমুহা হৈ আছে ভূপেন বৰা ডাঙৰীয়াৰ ঘৰত, ধুমুহা হৈ আছে ৰাজীৱ ভৱনত, ধুমুহা হৈ আছে কংগ্ৰেছ পাৰ্টীত। আমাক ধুমুহাই একো কৰিব নোৱাৰে, কাৰণ অসমৰ মানুহ আমাক আমাৰ আগত আছে। ধুমুহাও যদি আমালৈকে আহে, অসমৰ মানুহ আগত আমাৰ আগত থিয় হৈ দিব, বিজেপি দলৰ আগত থিয় হৈ দিব। গতিকে আমাক কোনো ধুমুহাই একো কৰিব নোৱাৰে। ধুমুহাই অকল কংগ্ৰেছক নাইকিয়া কৰিছে, কংগ্ৰেছক ক্ষতি কৰিছে। এইটোতো মই সদায় কৈ আছোঁ, কেতিয়াবা গ্ৰীণউডত যায়, কেতিয়াবা লিলি হোটেলত যায়, কেতিয়াবা ডিব্ৰুগড়ত গৈ বহে। এইটো অকল ভোজ ভাত খোৱা, পিকনিক কৰা, চাহমেল কৰা এলায়েন্স, তাৰ বাহিৰে একো নাই। যিকেইটা দল, এই দলকেইটাৰ নামো কোনো নাজানে। আচলতে কেইটামান ক্লাব লগ লাগিছে কংগ্ৰেছৰ লগত, তেওঁলোকক কোনো একো নাজানেই, তেওঁলোকৰ অস্তিত্ব নাই, তেওঁলোকৰ সংগঠন নাই, তেওঁলোকৰ ইলেকশ্যন কৰিবলৈ মানুহ নাই। গতিকে ধুমুহাই এনেকৈ বেয়াকৈ কোবাইছে তেওঁলোকক, তেওঁলোকে ক'ৰবাত ঘৰ এটাত, সৰু ঘৰ এটাত বহি চাহমেল কৰাৰ বাহিৰে তেওঁলোকৰ কোনো ৰাস্তা নাই। আহিব নেকি বিজেপিলৈ? আহিয়ে থাকিব।